গুড মৰ্ণিং এভৰি ওৱান ৱেলকাম টু নামৰূপ কলেজ এডমিশ্যন হেল্প ডেস্ক উই প্ৰেজেণ্ট ইউ দ্য ষ্টেপছ ফৰ ৰেজিষ্ট্ৰেশ্যন ইন ছমাৰ্ট প'ৰ্টেল ফৰ এডমিশ্যন ইন টু বি এ বি এছ চি বি কম কোৰ্চ ফৰ দ্য চেচন টু থাউজেণ্ড ফুৰে বি ফ'ৰ দুহেজাৰ চৌব্বিছ পঁচিছ চনৰ নামভৰ্তিৰ বাবে বি এ বি এছ চি বি কম কোৰ্চত স্মাৰ্ট প'ৰ্টেলত আপোনালোকে কিদৰে পঞ্জীয়ন কৰিব তাৰ পদ্ধতিসমূহ আমি বিৱৰণবোৰ দিম আৰু লগতে আপোনালোকে নামৰূপ কলেজৰে হওক বা অন্য যিকোনো মহাবিদ্যালয়ৰ বি এ বি এছ চি বি কমত কেনেকৈ আপোনাৰ নামভৰ্তি কৰিব এই গোটেই প্ৰচেছটো আমি আপোনাক বহলাই জনাম আৰম্ভ কৰোঁ আছাম এডমিশ্যন ডট ছমাৰ্ট ডট এ চি পাটিল যাব লাগে মই আপোনাক দেখাই যাম আছাম চামাৰ্ট পাটি লিখিম আছাম ছমাৰ্ট ছমাৰ্ট এইটো আপোনালোকে চাব বিচাৰে ইয়াত চাব আপোনাৰ আছাম এডমিশ্যন চামাৰ্ট ডট এ চি পাটিং লিখা আছে এইটো আছাম এডমিশ্যন চামাৰ্ট ডট এ চি ডট ইন ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে নিউ ৰেজিষ্ট্ৰেশ্যনটো পাইছে নতুনকৈ পঞ্জীয়ন কৰিব লাগিব যিসকলে আগতে একাউণ্ট বনোৱা নাই ইয়াত আপোনালোকে ইয়াতে ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াত ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম এখন পাব য'ত আপুনি এপ্লিকেণ্টৰ নাম লিখিব লাগিব টেন আৰু টুৱেলভৰ মাৰ্কশ্বিটত যি বানান আছে সেই বানানৰ মতে লিখিব লাগিব সেই এপ্লিকেশ্যনটোৱে স্পেলিঙৰ মতে লিখিব লাগিব ইয়াতে এপ্লিকেণ্টৰ ডেট অফ বাৰ্থ লিখিব লাগিব তাকো মাৰ্কশ্বীটৰ মাৰ্কশ্বীট যেনেধৰণে লিখা আছে তেনেকৈ বা এডমিট কাৰ্ডত আপোনাৰ যি ধৰণৰ লিখা আছে তেনেকৈ ইয়াত আপুনি ডেটটো লিখিলে কোন তাৰিখে মাহ আৰু ইয়াত ছমটো আপোনালোকে লিখিব পাৰিব তাৰপিছত আপোনালোকে ইমেইল এটা ব্যৱহাৰ কৰিব লাগিব আপুনি যিসকলৰ ইমেইল নাই ইমেইল এটা বনাব লাগিব জি মেইল ব্যৱহাৰ কৰিব পাৰে ইমেইল বনাবলৈ যাৰ ফেচবুক আছে ইনষ্টাগ্ৰাম আছে ডেফিনেটলি তেওঁলোকৰ ইমেইল এড্ৰেছ এটা থাকিব আপোনালোকে বিচাৰি ল'ব পাৰিব তাৰপিছত আপোনাৰ ইমেইল এড্ৰেছটো ইয়াত পুনৰ লিখিব লাগিব তাৰপিছত আঠটা কেৰেক্টাৰড়া এটা পাছৱৰ্ডো দিব লাগিব পাছৱৰ্ডটো দুবাৰ লিখিব লাগিব তাৰপিছত যিটো মোবাইল ছাত্ৰজনৰ পৰা ছাত্ৰীজনৰ লগত থাকিব বা যদি নাই পেৰেণ্টছৰ কাৰোবাৰ মোবাইল নাম্বাৰ এটা ৰেজিষ্টাৰ ইয়াত কৰিব লাগিব তাৰপিছত আপুনি ইয়াতে কেপচা এই ছটা সংখ্যা এটা লিখি আপুনি ৰেজিষ্টাৰ কৰিব লাগিব এই পঞ্জীয়নটো সম্পূৰ্ণ কৰিব লাগিব আপোনালোকে আপোনালোকে সেই পঞ্জীয়ন পত্ৰ যিখন দেখালোঁ সেইখন ফিল আপ কৰি আপোনালোকে ইয়াতে ৰেজিষ্টাৰত ক্লিক কৰিব লাগিব তাৰপিছতে আপোনালোকে সেই নম্বৰ আৰু ইমেইলটোত যিটো আপোনালোকে ভৰাইছে পঞ্জীয়ন কৰোঁতে তাতে এটা অ' টি পি যাব সেই অ' টি পিটো ইয়াতে ভৰাব ইয়াতে লিখিব অ' টি পিটো মোবাইলৰ পৰা চাই আপুনি ইমেইলত ইমেইলটোত গৈও চাব পাৰে তাৰপিছতে ছাবমিট অ' টি পি ছাবমিট অ' টি পি মাৰিব ছাবমিট অ' টি মাৰ লগে লগে আপোনাৰ সকলোৰে একাউণ্ট এটা আপোনাৰ একাউণ্টটোৰ আপোনাৰ এই তলতে যদি আমি দেখি টু ফ'ৰ ডাবল জিৰ' টু ওৱান থ্ৰী ছিক্স ওৱান কোনোবা এজন কেণ্ডিডেটৰ এনেকুৱা এটা আপোনালোকে এপ্লিকেশ্যন নাম্বাৰ পাব সেই অ' টি পিটো মৰাৰ পিছত সেই পেজখন ওলাব সেউজীয়া ৰামত তাৰপৰা আপুনি নম্বৰটো লিখি থকা কাগজ এখন এই কামখিনি হোৱাৰ পিছত পঞ্জীয়ন কামখিনি শেষ হোৱাৰ পিছত আপুনি যিটো ইমেইল আই ডি আৰু পাছৱৰ্ড দিছিলে সেই পাছৱৰ্ডে আপুনি লগ ইন কৰিব লাগিব লগ ইন অথবা এইবাৰ নিউ ৰেজিষ্ট্ৰেশ্যন লগ ইনত ক্লিক কৰিব লাগিব লগ ইনত ক্লিয়াৰ কৰাৰ লগে লগে আপোনালোকে এই তলত দিয়া পেজখন পাব আপোনালোকৰ ৱেব পেজখন সফল লগ ইনৰ পাছত এই ৱেব পেজখন পাব ইয়াতে আপোনাৰ মই এইবোৰ লুকুৱাই থৈছোঁ কাৰণ এই কোনোবা এজন কেণ্ডিডেটৰ নাম আৰু ৰেজিষ্ট্ৰেড নাম্বাৰ ইয়াতে আছে সেই গোটেই এডমিশ্যন প্ৰক্ৰিয়াটো তিনিটা ভাগত তিনিটা ষ্টৰত আপুনি ভাগ কৰা হৈছে সেই ফৰ্মখন তিনিটা ষ্টৰত আপুনি ফৰ্ম ফিল আপ কৰিব লাগিব প্ৰথমটো হ'ল আপুনি আপোনাৰ প্ৰ'ফাইল বনাব লাগিব প্ৰফাইলটো আপোনালোকে বনাই সম্পূৰ্ণ কৰিব লাগিব যিখন আপোনাক কমপ্লিট কৰিলে সেইখন ৰিভিউ কৰি লগ কৰি দিব লাগিব মানে আপুনি লগ কৰাৰ পিছত আপুনি কোনো ধৰণৰ আপডেট কৰিব নোৱাৰিব এই দুটা ষ্টেপ শেষ হোৱাৰ পিছত এপ্লাই ইন কলেজ আপুনি কৰ্চ চিলেক্ট কৰিব পাৰিব আৰু কোনখন কলেজত আপুনি বাছি উলিয়াব পাৰিব আপুনি এইখনকৈ বেছি কলেজত এপ্লাই কৰিব পাৰিব সেইমতে আপোনাৰ পিছত এডমিশ্যন প্ৰচেছত আপোনাৰ সিদ্ধান্ত লোৱা হ'ব যে আপোনাৰ কোনখন কলেজত নামভৰ্তি কৰিব পাৰিব এই প্ৰক্ৰিয়াৰ আমি প্ৰথম ভাগটোত যাওঁ ষ্টেপ ওৱান যিটো কমপ্লিট প্ৰফাইল এইটো মই আপোনাক নিয়াৰিকৈ বুজাম যিকোনো সন্দেহ থাকিলে আপোনালোকে ৰিপ্লাই কৰিব পাৰিব এই প্ৰথম পৃষ্ঠাখন এনেকৈ আহে ষ্টেপ ওৱানৰ ফাৰ্ষ্ট ষ্টেজটো আপোনাৰ এটা হ'ল প্ৰফাইল ডিটেইল এটা হ'ল আদাৰ ডিটেইল এটা হ'ল আপলোড ডিটেইলছ প্ৰফাইল ডিটেল আপোনাৰ নিজৰ বিষয়ে যিখিনি পাৰ্চনে ডেলিভ হ'ব লাগিব আপোনাৰ প্ৰথমে নাম ভৰাব লাগিব জেণ্ডাৰ মেইল হয়নে ফিমেল হয় জন্ম তাৰিখ মাহ চন এই চ আৰু বয়সটো নিজে ওলাই যাব ছ'চিয়েল কেটেগৰী আপোনাৰ কাষ্ট কেটেগৰীটো আপুনি ভৰাব লাগিব কাষ্ট কেটেগৰীটো আপোনাৰ মেইল আপোনাৰ অ' বি চি হয়নে এছ টি হয় নে এছ চি হয় ভৰাব লাগিব এই চাৰ্টিফিকেটখনত আৰু এটা কথা এটা চাৰ্টিফিকেট নাম্বাৰ থাকে আৰু লগতে আপোনাৰ মই চাৰ্টিফেটখন আপোনাৰ দীঘলীয়া ক'ম কাৰণ আগৰ দিনৰ অ' বি চি বা এছ টি এছ চি চাৰ্টিফিকেটবোৰ বৰ বেছি সুবিধাজনক নহয় আজিকালি ডিজিটেল চাৰ্টিফিকেট আছে সেই ডিজিটেল চাৰ্টিফিকেটৰ প্ৰয়োজন আছে যদি আপোনাৰ পুৰণা চাৰ্টিফিকেটখন আছে হয়তো সেই তাৰ ইনফৰ্মেশ্যনবোৰ ভৰাব পাৰে কিন্তু সময়ক্ৰমে আপোনালোকৰ প্ৰয়োজন হ'ব কাৰণে এপ্লাই কৰি দিব তাৰপিছত আপোনাৰ ৰেজিষ্টাৰ্ড ইমেইল আই ডি আৰু মোবাইল নম্বৰ যিটো ব্যৱহাৰ কৰি আপুনি চমৰ্থত একাউণ্টটো খুলিছিলে সেই ইনফৰ্মেশ্যনটো ইয়াতে ভৰাব লাগে এই পেজখনতে পাব মই গোটেইখিনি পেজখন দেখাই দিয়া নাই কিন্তু এইখিনি ইনফৰ্মেশ্যন আপুনি লগতে ৰাখিব ব্লাড গ্ৰুপটো প্ৰয়োজন হ'ব যিটো অপচনেল হয় আপোনালোকে নকৰালেও হ'ব ডি হেভ দ মিচাইল অফ আছাম আপোনাৰ অসমৰ যি নাগৰিকত্ব আপোনাৰ ৰেচিডেঞ্চিয়েল এলিজিবিলিটি আছে আপুনি য়েছ দিব নহ'লে নৌ দিব য'ত ভাৰতৰ নাগৰিক হয় আপুনি য়েছ দিব ৰিলিজিয়ান আপুনি হিন্দু হয় খ্ৰীষ্টান হয় মুছলমান হয় জৈন হয় বুদ্ধিষ্ট ইত্যাদি যিয়েই নহয় বাচি বুলি লিখিব আৰু এটা প্ৰয়োজন হয় আপোনাৰ মা আৰু দেউতাৰ নামসমূহ কি কৰে কোৱালিফিকেশ্যন শিক্ষা অৰ্হতা আৰু নাম নম্বৰকেইটা আৰু কেইটামান বস্তু ল'ব ফাদাৰ গাৰ্জেন য়েছ দি দিব যদি আপোনাৰ ফাদাৰৰ গাৰ্জেন হয় যদি বোলে কিবা কাৰণত আপোনাৰ পিতৃ নাই তেনেক্ষেত্ৰত আপোনাৰ নো দিব পাৰে ইমাৰজেঞ্চি কণ্টেক্টৰ নাম্বাৰ এটা দিব পাৰে যিটো আপোনাৰ পৰিয়ালৰ কোনোবা মানুহ হ'লে বা একদম যিজন সহজে ঢুকিব পাৰে তেনেকুৱা এজন মানুহৰ নম্বৰটো দিব ইয়াত হেভ ইউ এনৰোল্ড ইন ইউনিভাৰ্চিটি অটন'মাছ কলেজ বিফৰ আগতে যদি ইউনিভাৰ্চিটি বা কলেজত যদি নামভৰ্তি কৰা হৈছে দ্বিতীয়বাৰ আপোনালোকে পঢ়িছে আকৌ এবাৰ এডমিশ্যন লৈছে তেনে ক্ষেত্ৰত আপোনালোকে ইয়েছ দিব নহ'লে নো দিব যদি আপোনালোকে কেতিয়াও কলেজ বা ইউনিভাৰ্চিটিত এডমিশ্যন লোৱা নাই তাৰপিছত আহে আপোনাৰ ইউনিভাৰ্চিটি ৰেজিষ্ট্ৰেচন এই কথাটো ক'লোৱেই হেভি এণ্ড ৰ'ল ইউনিঅ' নো কাৰণ মই কোনো ধৰণৰ ইউনিভাৰ্চিটি বা কলেজত এডাই কথাতে অসমবাৰৰ কাৰণে কৈছোঁ তাৰপিছত কিছুমান আহে আধাৰ কটা আধাৰ কটা আধাৰ কটাত আপোনাৰ পাৰ্চন বেঞ্চমাৰ্ক ডিজেবিলিটিছ আপোনাৰ যদি ডিজেবিলিটি আছে তেনেহ'লে ইএ ডি নহ'লে নট এপ্লিকেবল দিব ইয়াতে ক'বলগীয়া কথা পাৰ্চন উথ বেঞ্চমাৰ্ক ডিজেবিলিটিৰ কাৰণে আপোনাৰ গভমেণ্ট চাৰ্টিফাইড আপুনি এখন পি ডাব্লিউ ডি চাৰ্টিফিকেট উলিয়াব লাগিব তাৰ কাৰণে আপুনি ওচৰৰ যিকোনো মেডিকেল ফেচিলিটিত যাব পাৰে তারপর আরো একটা আছে আর ইউ এন এক্স সার্ভিসম্যান যদি আপনি এক্স সার্ভিসম্যান হয় মানে আগতে যদি আর্মিত কাম করছে হলে ইএস নহলে নো আর এটা আপনি যদি ইউ আর ডিপেন্ডেন্ট অফ ফ্রিডম ফাইটার যদি মুক্তিযোদ্ধার আপনি সন্তান নাতিক বা ডাইরেক্টলি রিলেটেড হয় ইয়েস দিব নহলে নো আর স্পোর্টস কটার আপনি যদি কোনো ধরনের স্পোর্টস কটার থ্রেডি আহিব বিচাৰিছে ইস্টেট লেভেলত বা আপনি লেভেলত লত পার্টিসিপেট করেছে তাহলে আপনি দিব পাৰে তাৰপিছত আপুনি এটা কথা মন কৰিব আমি আগৰ পেজখন আমি চাব বিচাৰোঁ ডাড ডাডৰ তলতে ডাকডোবৰ তলতে আপোনালোকে এনেকুৱা ধৰণৰ এটা অপশ্যন পাব আপুনি আই ডি প্ৰুফ এটা চিলেক্ট কৰিব লাগিব প্ৰয়োজনীয় আই ডি প্ৰুফ ডকুমেণ্টছখিনি এইখিনি পেন কাৰ্ড ব্যৱহাৰ কৰিব পাৰে আপোনাৰ আগৰ স্কুল আইডিখন ব্যৱহাৰ কৰিব পাৰে পাছপৰ্ট যদি আছে পাছপৰ্ট ব্যৱহাৰ কৰিব পাৰে ভোটাৰ আই ডি এ পি কাৰ্ডখনো ব্যৱহাৰ কৰিব পাৰে ৰেচন কাৰ্ডখন যদি ফটো লাগি আছে সেইখনো ব্যৱহাৰ কৰিব পাৰে যদি আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ আছে সেইখনো ব্যৱহাৰ কৰিব পাৰে নহ'লে আপুনি য'ৰ পৰা হায়াৰ ছেকেণ্ডেৰী কৰিলে তাৰে আপোনাৰ চাৰ্টিফিকেটখন হেড অফ দ ইনষ্টিটিউচন বা প্ৰিন্সিপাল বা হেডমাষ্টৰ চহীৰ সৈতে তাত ফটো আপোনাৰ লাগি থাকিব লাগিব সেই তেনেকুৱা এখন চাৰ্টিফিকেটো হ'ব আৰু অন্য আপোনাৰ চৰকাৰী ডকুমেণ্টটো চলিব যেনেকৈ আধাৰ কাৰ্ড লিখা নাই কিন্তু চৰকাৰী আধাৰ কাৰ্ডখন চৰকাৰী ডকুমেণ্ট সেইকাৰণে আধাৰ কাৰ্ডখনো কাম কৰিব ইয়াৰ পিছতে আপোনালোকে এড্ৰেছ ভৰাব লাগিব এটা হ'ল কৰেচপণ্ডেঞ্চ এড্ৰেছ মানে আপোনাৰ যিটো কাৰেণ্ট এড্ৰেছ যোনটো আপোনাক কমিউনিকেট কৰা হয় আৰু পাৰ্মানেণ্ট এড্ৰেছ আপুনি আচলতে কৰ হয় চ' পাৰ্মানেণ্ট ড্ৰেছ অফ ৰেচপণ্ডেঞ্চ যদি একেই হয় আপুনি ইয়াতে এড্ৰেছ এড্ৰেছ লাইন কাণ্ট্ৰি ষ্টেট ডিষ্ট্ৰিক্ট পিনক'ড ভৰাব ইয়াতে টিক কৰি দিব যদি আপোনাৰ পাৰ্মানেণ্ট আৰু কৰেচপণ্ড এণ্টেলছ কি হয় যদি বেলেগ হয় দুইটা বেলেগ ধৰণে ফিল আপ কৰি অৱশেষত আৰু ছেভ আৰু নেক্সট মাৰিব এই কামটো কৰাৰ লগে লগে আপোনাৰ আপোনাৰ পাৰ্চনেল ডিটেইলছ ভৰ্তি কৰাৰ কামখিনি শেষ হ'ব ইয়াৰ পিছত আহে আপোনাৰ আদাৰ ডিটেইলছ আপোনাৰ দেখিছেনে পাৰ্চনেল যিটো প্ৰফাইল ডিটেইলছখিনি শেষ হ'ল ইয়াৰ নাম এই আপোনাৰ এই প্ৰিভিউত দেখা আছে আপুনি কি কি ফিল আপ কৰিলে আপোনাৰ নাম বয়স ঠিক আছে ঠিক আছে ব্লাড গ্ৰুপ নাই দিয়াৰ কাৰণে নট প্ৰভাইডেড দেখা যায় নেশ্যনেল ইণ্ডিয়ান হয় আপুনি অসমৰ অভিনেন হয় য়েছ ছ'চিয়েল কেটেগৰীটো আপোনাৰ আছিল ট্ৰাইব কাষ্ট অ' বি চি হ'ব পাৰে সেই চাৰ্টিফিকেটখন নাম্বাৰ থাকিব চাৰ্টিফিকেট স্ক্ৰীণ গেট থাকিব কাৰণ ধৰ্মটো হিন্দুইজম তাৰপিছত আপোনাৰ বেঞ্চমাৰ অ' বি চি নট এপ্লিকেবল আপোনাৰ পি ডাব্লিউ ডি নহয় নট এপ্লিকেবল এক্স ছাৰ্ভিচমেন ন' ফ্ৰীডম ফাইটাৰ নো স্পৰ্টছ কল এইবোৰ চব নো দিয়া হৈছে মোৰ তাৰপিছত মই গৈছোঁ নেক্সট ষ্টেপটোলৈ চ' আপোনাৰ দেখা যায় যে আপুনি ফাৰ্ষ্ট ষ্টেপটো যিখিনি ফাইল ডিটেলছ কি ফিল আপ কৰিলে এটা এটা চমু আভাস এটা পালে তাৰপিছত নেক্সট আপুনি আদাৰ ডিটেইলছলৈ গুচি যাব লাগিব প্ৰচিডটো নেক্সট কৰাৰ লগে লগে আপোনাৰ এই আদাৰ ডিটেইলছটো আহিছে আদাৰ ডিটেইলছত চাওক এইখিনি বস্তু ফিল আপ কৰিবলৈ শিলাই পেজ ইয়াত কি কি আছে মই কৈ দিছোঁ আপোনাক ডিউ হেভ এনি ইলনেছ উইচ ৰিকুৱাৰ্ড কণ্টিনিয়াছৰ ইমাৰজেঞ্চি মেডিকেল এটেঞ্চ আপোনাৰ কিবা ধৰণৰ বেমাৰ আজাৰ আছে যাৰ কাৰণে আমাৰ মেডিকেল ধ্যান প্ৰয়োজন আছে যদি বোলে নাই আপুনি সম্পূৰ্ণ সুস্থ ইয়েছ বুলি দিব ন' বুলি দিব নহ'লে ইয়েছ বুলি দিব আপুনি মৰাণ কমিউনিটিৰ যদি হয় এছ দিব নহ'লে ন' দিব আপুনি যদি ফিণ্ডছ ভিলেজ অফ আছামত পৰে তেনেহ'লে আপোনালোকে আপুনি এছ দিব নহ'লে নো দিব ফ্ছ ভিলেজ এনেকুৱা কিছুমান গাঁও যিসকল আপোনাৰ নৱনীকৰণ কৰি আছে বা আপোনাৰ আৰবান এৰিয়ালৈ কনভাৰ্ট হৈ আছে তেনেকুৱা ধৰণৰ ভিলেজেছবোৰ যদি আপুনি লিষ্টত পৰে ইএছ দিব নহ'লে ন দিব তাৰপিছত আপোনাৰ আহি যায় আপুনি ক'ত বিলং কৰে আপুনি আৰবান ৰুৰেল ছেমি আৰবানে মেট্ৰপলিটান যদি দুই হেভ মাইগ্ৰেশ্যন চাৰ্টিফিকেট মাইগ্ৰেশ্যন চাৰ্টিফিকেট আপুনি উলিয়াইছে নেকি মাইগ্ৰেশ্যন চাৰ্টিফিকেট আপোনাৰ যদি আপুনি উলিয়াব লাগিব কাৰণ আপুনি আছাম বৰ্ডত পঢ়িলে এছ এছক বা চি বি এছ ইত পঢ়িছিলে এতিয়া আপুনি নিৰ্দিষ্ট এখন কোনোবা এখন ইউনিভাৰ্চিটি আণ্ডাৰৰ কলেজত পঢ়িব লাগিব সেইকাৰণে যিহেতু আপুনি বৰ্ড কলাইছে বৰ্ডৰ পৰা ইউনিভাৰ্চিটিটি আহিছে আপুনি ক্ৰমান্বয়ে দিব লাগিব বৰ্তমান যদি নাই ন দিব পিছলৈ কিন্তু আপোনাক তৈয়াৰ কৰি দিব লাগিব এটা সময় বান্ধি দিয়াৰ ভিতৰত তাৰপিছত আপোনাৰ ট্ৰাঞ্চফাৰ চাৰ্টিফিকেট আছে নাই এইটো সুধিছে দুই ট্ৰাঞ্চফাৰ চাৰ্টিফিকেট ফ্ৰম দ স্কুল আপোনাৰ স্কুলৰ পৰা ট্ৰাঞ্চফাৰ চাৰ্টিফিকেটখন উলিয়াই ল'ব যদি উলিয়াই ইয়াত এছ দিব নহ'লে ন দিব সেইটো উলিয়াই ল'ব আপোনাৰ এন চি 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 চাৰ্টিফিকেট বা বি চাৰ্টিফিকেট যদি আছে ই এছ ডিব নহ'লে নো দিয় মই নৌ দিছোঁ মোৰ নাই হে বি এটেণ্ডে এনি স্পেচিয়েল কেম্প আদাৰ এন এছ এছ যদি এন এছ এছৰ অধীনত যদি আপুনি কিবা কেম্প এটেণ্ড কৰিছিল ই এছ ডিব নহ'লে নো দিয়ক মই নৌ দিছোঁ কাৰণ মই কোনো ধৰণৰ কেম্প এটেণ্ড কৰা নাই তাৰপিছত ইয়াতে লেংগুৱেজ আপুনি কি কি জানে অসমীয়া হিন্দী ইংৰাজী আদাৰ লেংগুৱেজ ইয়াতে আছে ৰিডিং ৰাইটিং স্পিকিং আৰু তিনিটা বেলেগত যি জানে সেইকেইটা দিব পৰা অসমীয়া ধৰি লওক মই ৰিডিং জানো ৰাইটিং জানো স্পিকিং জানো অসমীয়া তিনিওটা কৰিব পৰা ঠিক কৰিছোঁ হিন্দীটো মই পঢ়িব নাজানো লিখিব নাজানো ক'ব পাৰোঁ সেইকাৰণে স্পিকিংটো অকল টিক কৰিছোঁ ইংৰাজীটো মই তিনিটা পাৰোঁ কাৰণে ৰিডিং ৰাইটিং আৰু স্পিকিং তিনিওাই মই টিক কৰিছোঁ এইখিনি কাম কৰাৰ লগে লগে আদাৰ ডিটেইলছৰ গোটেইখিনি প্ৰচেছ শেষ হ'ব আকৌ আপুনি ছেভেন নেক্সট মাৰি দিয়াৰ লগে লগে আপুনি আপলোড ছেকশ্যনত গুচি যাব চ' প্ৰথমতে আমি পাৰ্চনেল ডিটেইলছ ফিল আপ কৰিলোঁ তাৰপিছত আদাৰ ডিটেইলছ ফিল আপ হ'ল এতিয়া আমি প্ৰয়োজনীয় নথি পত্ৰখিনি আমি আপলোড কৰিব লাগিব প্ৰথম বস্তু হ'ল ফটো এখন আপুনি আপুনি ছাত্ৰজনৰ বা ছাত্ৰীজনৰ ফটো আপুনি আপলোড কৰিব লাগিব নিজৰ ফটোখন টেন কে বিৰ পৰা ফাইভ হাণ্ড্ৰেড কে বিৰ ভিতৰত থাকিব লাগিব চিলেক্ট ফাইলত গৈ আপনি ক্লিক করে গন্তব্য স্থানের সিলেক্ট করে আপনার কম্পিউটার বা মোবাইলৰ ইতে ভরা দিব আপনি সিগনেচার এটা লাগবে এখন উকা কাগজত সহি করে ফটো তুলি এই দশ কেবির পর পাঁচশো কেবির ভিতর আপনি সাইজ বিলাই আপনি সিলেক্ট ফাইল গে আপনি আপলোড লাগিব যদি আপনি এস টি স্ট্রাইপস প্লেনসর যেহেতু মানে এজটি এস টি হয় প্লেনসর মূল্য ইয়াত আপলোড লাগিব এতিয়া আপনার মানে যদি ও বি সি হয় অবি লাগিব খুব মই মানে এপ্লিকেশন মানে এস টি হিসাবে এপ্লাই কৰিছো সেই কারণে এসটি খন এটা আপলোড কৰিম আইডি প্রুফ ডকুমেন্ট এখন আপলোড কর আইডি প্রুফ বিষয়ে ইতিমধ্যে কোৱা হৈছে আপনি যদি চাই আগে আগে এপনার য প্যান কার্ড ভোটার আপনার আইডি বা সরকারি যিকোনো ডকুমেন্ট ইত্যাদি আপুনি তারপর আপনি এখন আপলোড প্ৰুফ প্রুফ ডকুমেন্ট এইখানেই দিব যখন বাছি দিব সুবিধার কারণে প্রুফ অফ রেসিডেন্স অফ আসাম অসমৰ যে আপনি পাৰ্মানেণ্ট ৰেচিডেণ্ট হয় ঠাৰে এখন প্ৰুফ লাগিব আপোনাৰ পি আৰ চি এখন পাৰ্নেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট এখন খুবেই প্ৰয়োজনীয় যদি নাই আপুনি উলিয়াই ল'ব বৰ্তমান কিন্তু আপোনাৰ পি আৰ চি ৰেচিডেন্স প্ৰুফৰ কাৰণে অকল পি আৰ চি নহয় ভোটাৰ আই ডি আধাৰ কাৰ্ড কাষ্ট চাৰ্টিফিকেট বাৰ্থ চাৰ্টিফিকেট স্কুল আইডি বা অসম চৰকাৰৰ যিকোনো ডকুমেণ্ট যেনেকৈ আপোনাৰ এন আৰ চিৰ কাগজ পত্ৰ ইত্যাদিও চলিব কিন্তু মনত ৰাখিব আকৌ ডকুমেণ্টবোৰ আপোনাৰ জে পি জি হ'ব লাগিব নহ'লে পি ডি এফ হ'ব লাগিব আৰু টেন কে বিৰ পৰা পাঁচশ কে বিৰ ভিতৰত থাকিব লাগিব সেই ডকুমেণ্টখন যদি আপোনাৰ মোবাইলত বা লেপটপত আছে ইয়াতে চিলেক্ট ফাইলতকৈ ক্লিক কৰিব তাৰপিছত গন্তব্য স্থানৰ পৰা বাচি ওলাই ইয়াতে আপলোড কৰি দিব আচ্ছা অৱশেষত এই ডকুমেণ্টখনৰ প্ৰয়োজন যদি নাই আপোনাৰ শীঘ্ৰে উলিয়াই ল'ব ইয়াত ইনমাম চাৰ্টিফিকেট লাগিব বুলি কৈছে ইয়াত এইটো কোৱা নাই যে আপোনাৰ ইনামিফিকেট যদি লাখতকৈ কম হয় তেতিয়া লাগিব তাতকৈ বেছি হ'লেও লাগিব যদি স্পষ্টকৈ সেই কথা লিখা নাই চ' আপুনি ইনকাম চাৰ্টিফিকেটখন উলিয়াই ল'ব ইনকাম চাৰ্টিফিকেটখন আপোনালোকে অনলাইনো এপ্লাই কৰিব পাৰে বা চাৰ্কুল অফিচত গৈও আপুনি তাত এপ্লাই কৰিব পাৰে প্ৰচেছটো একেই তেওঁলোকে অনলাইন কৰি দিব আৰু এটা সময়সীমাৰ ভিতৰত দহ দিন দুসপ্তাহৰ ভিতৰত আপুনি পাই যাব চ' আপোনালোকে পলম নকৰিব ইনকাম চাৰ্টিফিকেটখন গুৰুত্ব এটা দিয়ক ইয়াতে লৈ ফাইলতকৈ আপোনালোকে আপলোড কৰি দিব পাৰিব ইয়াৰ লগে লগে আপোনালোকৰ ষ্টেপ ওৱান যিটো কমপ্লিট প্ৰফাইল হৈছে এই কমপ্লিট প্ৰফাইল ষ্টেপটো শেষ হৈ যাব এইখিনি শেষ হোৱাৰ লগে লগে ইয়াত প্ৰিভিয়াৰ লক্ষণটো বৰ বেছি সময় নালাগে তাৰপিছত আপোনালোকে ইছ কলেজত কেনেকৈ এপ্লাই কৰিব পাৰিব আৰু প্ৰগ্ৰামবোৰ কেনেকৈ চিলেক্ট কৰিব পাৰিব সেইবোৰ আমি অন্য এটা ভিডিঅ'ত ক'ম যিহেতু আপোনালোকে আমাৰ হেল্পডেস্কত সহায় ল'ব পাৰে তলত এই ফোন নম্বৰখিনি আছে তাতে আপোনালোকে যোগাযোগ কৰিব পাৰে অধিক কথা সুধিবলৈ আৰু আমাৰ টেকনিকেল টিম এটাও আছে আপোনালোকে যদি নামৰূপ কলেজত এডমিশ্যন ল'ব বিচাৰিছে আমি খুবেই ভাল পাম আপোনাক সহায় কৰি দিম টেকনিকেলি হওক আছামত এডমিশ্যন পৰ্তকৈ কেনেকৈ পঞ্জীয়ন কৰিব পাৰি এডমিশ্যন কৰিব পাৰি গোটেইবোৰ লগতে লাভ দিম আপোনালোকে যদি নামৰূপ অঞ্চলৰ ভিতৰতে পৰে আৰু আপোনালোকে যদি এডমিশ্যন যদি সহায় লাগে আমাৰ কলেজতে হওক বা অন্য কলেজত আমি ইয়াতে আহি পৰ্টেলত আপোনালোকে আমাৰ কলেজত আহি সহায় ল'ব পাৰে আপোনাৰ ওচৰৰ পাজৰে বেলেগ কলেজত যদি এডমিশ্যন ল'ব বিচাৰে আমাৰ আমাৰ কলেজ এডমিশ্যন হেল্প ডেস্কে আপোনালোকক সহযোগিতা কৰিম ইমানেকৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ অন্য ভিডিঅ'ত আকৌ লগ পাম ধন্যবাদ